হেল্ল' এভৰিৱান, আজি মই মোৰ এটা পাৰ্চনেল কামৰ কাৰণে বাহিৰত যাব লগা হৈছিল। তাৰ কাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ, মানে এডিটো কৰা হোৱা নাছিলে। ভিডিঅ'টো বনাই থৈছিলোঁ। কি কামত কিয় গৈছিলোঁ, ক'ত গৈছিলোঁ সেইটো পিছত ক'ম বাৰু। আপোনালোকৰ কাৰণে লৈ আহিছোঁ জেলেবিৰ এটা ৰেচিপি। বহুত সোনকালে বনাব পাৰি, 15-20 মিনিটত এই জেলেবিটো বনাই ল'ব পাৰি। তাৰ কাৰণে চবতকৈ প্ৰথমতে মই চাচনি ৰেডি কৰি ল'ম। চাচনি বনাবৰ কাৰণে এটা বাচনত মই 1.5 বাটি চেনি এড কৰি দিছোঁ আৰু যোনটো বাতিয়ে মই চেনি দিছোঁ সেইটো বাতিয়ে মই 1 বাটি পানী এড কৰি দিছোঁ। এতিয়া মই এইখিনি মিলাই ল'ম ভালদৰে, মানে চেনিখিনি ঘুলি যোৱালৈকে সিমান দেৰিলৈকে মিলাই ল'ব লাগে। আৰু জেলেপি বনাওঁতে সদায় এইকেইটা কথা ধ্যান ৰাখিব লাগে যে আমি যোনটো মানে বাতি হওক বা কাপ হওক, যিটো বাচনে আপুনি ময়দা জুখিব বা চাচনিৰ কাৰণে চেনি ল'ব, সেইটো বাতি দিয়ে বা কাপ দিয়ে আপুনি যিমান চেনি ল'ব তাৰ আধা পানী ল'ব লাগে আৰু আধাই আমি ময়দা ল'ম। আৰু এতিয়া মই চাচনিটো বনাবলৈ কাৰণে চাচনিটোত কালাৰ দিব লাগিব, কাৰণ জেলেবি কালাৰটো হালধীয়া বা অৰেঞ্জ কালাৰ হয়। মই ইয়াত য়েল্ল' ফুড কালাৰ এড কৰি দিছোঁ আৰু 2টা ইলাইচি এনেকৈ খুলি পেলাই এড কৰি দিছোঁ। ইয়াত আপোনালোকে ইচ্ছা কৰিলে কেশৰো এড কৰিব পাৰে বা ইলাইচি পাউডাৰো এড কৰিব পাৰে। আৰু চাচনিটো বনাবৰ কাৰণে ইয়াত কোনো তাৰৰ প্ৰয়োজন নাই, মানে চেনিখিনি ঘুলি যাব লাগে আৰু একদম ভালদৰে চেনিখিনি ঘুলি যোৱাৰ পিছত এবাৰেই উতলিব লাগে, সিমানতে আমাৰ চাচনি ৰেডি হৈ যায়। জেলেবিৰ এই চাচনিটো বনাবৰ কাৰণে 5 মিনিটমান সময় লাগে, তাতকৈ বেছি সময় নালাগে। আৰু এয়া চাওক, মোৰ চাচনিখিনি ৰেডি হৈ গ'ল। মই এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম আৰু এইটো মই চাইড কৰি পেলাই থৈ দিম। এতিয়া আমি জেলেবিৰ বেটাৰ ৰেডি কৰোঁ। বেটাৰটো বনাবৰ কাৰণে মই যোনটো বাতিয়ে চেনি লৈছিলোঁ নহয়, এইটো বাতিয়ে মই 1.5 বাটি চেনি লৈছিলোঁ আৰু মই 1.5 বাটি চেনিৰ চাচনিত মই 1 বাটি ময়দা লৈ লৈছোঁ। আৰু এয়া ডাঙৰ চামুচ এখনেৰে 1 চামুচ মই ঘিউ এড কৰি দিছোঁ। আৰু জেলেবিটো ফুলাব লাগিব। ফুলাবৰ কাৰণে মই ইয়াত ইনো ব্যৱহাৰ কৰিছোঁ। 1 পেকেট 10 টকা দামৰ যোনটো পেকেট হয় নহয়, সেই পেকেটটো ইনো মই এড কৰি দিছোঁ। গোটেই পেকেটটো এড কৰি দিম। এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। যদি আপোনালোকে ইনো ব্যৱহাৰ নকৰে তেতিয়াহ'লে আধা চামুচমান চৌদা খাৰ এড কৰি দিব, তেতিয়াও জেলেবিটো ভালেই হ'ব, কিন্তু পৰাপক্ষত ইনোৱে এড কৰিব। ইনো এড কৰি মই এইখিনি একদম ভালদৰে মিলাই ল'ম আৰু মিলাওঁতে এটা ডাইৰেকশ্যনতে মিলাব লাগে। আৰু এইটো নাভাবিব যে ইনো এড কৰি লৈ পেলাই আমি মানে লগতে ইনোৰ টেম্পাৰেচাৰটো খতম হৈ যাব বুলি, সেইটো ভাবিব নালাগে। আৰু এতিয়া মই ইয়াত অকণমানকৈ পানী এড কৰি পেলাই এইটো বেটাৰ বনাই ল'ম। আৰু পানীটোও মই সিমানেই এড কৰিছোঁ, যোনটো বাতিয়ে মই ময়দা লৈছিলোঁ সেইটো বাতিয়ে 1 বাটি পানী লাগিছে মোৰ। 1 বাটিতকৈ অকণমান কম লাগিছে, মানে 1 চামুচমান পানী আৰু ৰৈ গৈছিলে মোৰ। আৰু বেটাৰটো মোৰ বনাওঁতে সদায় হাতেই ব্যৱহাৰ কৰিব, নহ'লে চামুচ দি এই বেটাৰটো নবনাব, কাৰণ জেলেবি বেটাৰটো চামুচ দি বনালে ভাল নহয়। ইয়াৰ গুটিখিনি হাতেদি ভাঙি দিব পাৰি, মানে চামুচ দি ভাঙা নাযায়। সেইকাৰণে পাৰফেক্ট চাইজৰ আৰু পাৰফেক্ট জোখৰ জেলেবি বনাবৰ কাৰণে এইকেইটা কথা ধ্যান ৰাখিব লাগে। মানে ইয়াৰ মেজাৰমেণ্টটো একদম পূৰা জোখৰ হ'ব লাগে, আৰু তেতিয়া মানে জেলেবিটো বহুতেই ভাল হৈ যায়। নহ'লে মানে কি, জেলেবিটো হয়তো কেতিয়াবা চেপেটা হৈ যায়, ফুলি নাযায়, তেনেকুৱা হয়। বা কেতিয়াবা চাচনিত এড কৰিলে মানে চাচনিটো শুহি নলয়, সেই তেনেকুৱা নিচিনা কিছুমান প্ৰব্লেম দেখা পোৱা যায়। সেইকাৰণে আৰু এয়া চাওক, মোৰ বেটাৰটো ৰেডি হৈ গ'ল। বেটাৰটো যেতিয়া ৰেডি হৈ যায়, হাতে এনেকৈ ওপৰৰ পৰা এৰি চাব, যদি ইয়াৰ পৰা লাচ্ছা মানে লম্বাকৈ লাইন হৈ যায় নহয়, তেতিয়া জানিব যে এইটো একদম পাৰফেক্ট জোখৰ হৈছে বেটাৰটো। এইটো বহুত বেছি ডাঠো হ'ব নালাগে আৰু বহুত বেছি পাতলো হ'ব নালাগে, নহ'লে মানে এইটো সমস্যা তেতিয়াই হৈ যায় মানে এই বেটাৰটো বনাওঁতে। আৰু এই বেটাৰটো বনাওঁতেই মানে ধ্যান ৰাখিব লাগে, যদি সঠিক জোখৰ মেজাৰমেণ্ট লৈ লয় তেতিয়াহ'লে এনেকুৱা প্ৰব্লেমবিলাক নহয়। জেলেবি বনাবৰ কাৰণে মই এটা পাইপিং বেগ লৈ লৈছোঁ। পাইপিং বেগৰ সলনি আপোনালোকে নিমখৰ পেকেট বা তেলৰ পেকেট যিকোনো মানে ব্যৱহাৰ কৰিব পাৰে, বা চচৰ পেকেট যোনটো আহে সেইটোও ব্যৱহাৰ কৰিব পাৰে। মই এইটো পাইপিং বেগ লৈ লৈছোঁ। পাইপিং বেগটো মই এটা গিলাচত সোমোৱাই লৈছোঁ আৰু ভিতৰলৈ এনেকৈ দবাই দিছোঁ। দি লৈ পেলাই মই ইয়াৰ পৰা বেটাৰ এড কৰি দিম। পাইপিং বেগত ভৰালে মানে সহজ হয়, আৰু গিলাচৰ ভিতৰত সোমোৱাই পেলাই এনেকৈ ওপৰৰ পৰা গিলাচটো দাঙি দিলেই ধুনীয়াকৈ হৈ যায়। আৰু এয়া চাওক কিমান ধুনীয়াকৈ ভৰি গৈছে। এতিয়াতো আমি নিজৰ সঠিক জোখত মানে কাটি ল'ম, আৰু জেলেবিটো কিমান চাইজৰ লাগে সেইটো হিচাপত আপুনি কাটি ল'লেই হ'ল। আৰু জেলেবিটো ফ্ৰাই কৰিবৰ কাৰণে মই তেল লৈ লৈছোঁ। তেল বহুত বেছি তেল ল'ব নালাগে, অলপ কম তেলত জেলেবিটো বনাব লাগে। আপোনালোক কোনে মচমচীয়া জেলেবিটো খাই ভাল পায় আৰু কোনে মানে কোমল জেলেবিটো খাই ভাল পায় জনাবচোন এবাৰ। মই হ'লে মচমচীয়া জেলেবিটো খাই ভাল পাওঁ, আৰু মচমচীয়া জেলেবিটো মাৰ্কেটত পাবলৈ অকণমান কম হয়, টান হয় মানে, সেইকাৰণে মই ঘৰতে বনালোঁ। আৰু এয়া চাওক, মই পাইপিং বেগটোও কাটি ল'লোঁ। আৰু জেলেবিটো ফ্ৰাই কৰিবৰ কাৰণে তেলটো একদম পূৰা গৰম হৈ যাব লাগে, মানে তেল কোনো ঠাণ্ডা হ'ব নালাগে। আৰু ইয়াত দি ল'লোঁ মই। মানে জেলেবিটো বনাবলৈ একেবাৰে সহজ, কিন্তু মোৰ প্ৰথমকেইটা অকণমান বেয়াই হৈছিলে। মানে মই জেলেবি বহুত দিনৰ মূৰত বনাইছোঁ, মানে ক'বলৈ গ'লে 2 বছৰমান হৈ গ'ল মই জেলেবি ঘৰত নবনোৱা। সেইকাৰণে মোৰ মানে প্ৰথমতে চেপকেইটা বহা নাছিলে, পিছলৈ বাৰু বহি গ'ল। আৰু জেলেবিকেইটা যেতিয়া আপোনালোকে যদি আকৰা মানে বেছি মচমচীয়া হ'লে ভাল পায়, তেতিয়া কি কৰিব, জেলেবিটো অকণমান বেছিকৈ ফ্ৰাই কৰি ল'ব। আৰু জেলেবিটো এড কৰাৰ পিছত গেছৰ ফ্লেমটো ল' টু মিডিয়াম কৰি দিব।
ইমান দিনৰ মূৰত জেলেপি বনাই পেলাইও জেলেপিকেইটা কিমান ধুনীয়াকৈ ফুলি গৈছে দেখিছেনে কাৰণ মই ইয়াত ইনো ব্যৱহাৰ কৰিছিলোঁ ইনো ব্যৱহাৰ কৰাৰ কাৰণে জেলেপিকেইটা ভালদৰে ফুলি গৈছে ইনো আৰু ঘিউ ব্যৱহাৰ কৰিব লাগে জেলেপিৰ কাৰণে মানে তেল দিলেও হয়তো কেতিয়াবা নুফুলে মানে সেইকাৰণে ঘিউ আৰু ইনোৱে ব্যৱহাৰ কৰিব লৈ চাওক মোৰ জেলেপিখিনি হৈ গ'ল এতিয়া মই এইখিনি চাচনিত ডুবাই দিম জেলেবিয়া চাচনিখিনি শুহি নোলোৱাও এটা কাৰণ থাকে মানে চাচনিত যেতিয়া গেছৰ পৰা নমাব নহয় নমাই পেলাই চাচনিত এড কৰি পেলাই লগতে মানে হেৰি কৰি দিব লাগে দবাই দিব লাগে মানে চাওক মই চাচনিত দি পেলাই লগতে মানে তললৈ দবাই দিছোঁ নহ'লে এনেকুৱা নকৰিলে কি হয় চাচনিখিনি শুহি নলয় মানে চাচনিত দবাই পেলাই 30-40 ছেকেণ্ডমানৰ কাৰণে ৰাখিব লাগে আৰু 30-40 ছেকেণ্ডৰ পিছত উলিয়াই দিব পাৰে তেতিয়া মানে জেলেপিটো আপোনাৰ কি হয় মচমচীয়া হয় আৰু এইখিনি মোৰ হৈ গ'ল এতিয়া মই নেক্সটখিনি যোনখিনি আৰু আছে সেইখিনিও মই উলিয়াই ল'ম এইখিনি মই অকণ বেলেগ ষ্টাইলতে বনাইছোঁ মানে যেনেকৈ হালৱাইসকলে বনাই নহয় কাৰিকৰসকলে তেনেকৈ বনাবলৈ বিচাৰিছিলোঁ কিন্তু নহ'লে মোৰ পৰা তেনেকুৱা প্ৰথম যেতিয়া জেলেপিখিনি তেলত এড কৰিব তেন গেছৰ ফ্লেমটো হাই ৰাখিব আৰু এড কৰি হোৱাৰ লগতে ল'টো মিডিয়াম কৰি দিব মানে কি গেছৰ যেতিয়া মানে কি মচমচীয়া হয় জেলেপিটো আৰু এয়া চাওক লগতে মই চাচনিত এড কৰি দিছোঁ চাচনিত এড কৰি পেলাই দবাই দিছোঁ দবাই পেলাই 30-40 ছেকেণ্ডমানৰ কাৰণে ৰাখি দিছোঁ চাচনিৰ ভিতৰতে তাৰপিছত এইখিনি মই উলিয়াই লৈছোঁ আৰু পাৰিলে এই কামটো কৰিবৰ কাৰণে চাচনিত দবাই পেলাই ৰাখা আৰু লগতে সিপিনে জেলেপি বনাই থকাৰ কাৰণেও মানে দুজন মানুহৰ প্ৰয়োজন হয় পাৰিলে কাৰোবাৰ সহায় লৈ ল'ব মই মোৰ ছোৱালীজনীয়ে সহায় লৈছিলোঁ তাই মানে চাচনিত দবাই আছিলে আৰু মই সিপিনে জেলেপি ফ্ৰাই কৰি আছিলোঁ আৰু এয়া চাওক মোৰ জেলেপিখিনি হৈ গ'ল মই চেম প্ৰচেছতে গোটেই জেলেপিখিনি এনেকৈ বনাই ল'ম আৰু এক বাতি ময়দা দিয়ে কিমানখিনি জেলেপি হৈ গৈছে নহয় জেলেপি বনাব যিসকলে নাজানে সেই তেওঁলোকেও যদি এনেকৈ জেলেপি বনাই নহয় বনাই থাকিবলৈ মন যাব মানে এবাৰ বনোৱাৰ পিছত মানে এৰি দিবলৈ মন নাযায় মোৰ যেতিয়া বেটাৰটো শেষ হৈ গৈছিলে মোক এনেকুৱা লাগিছে মই আৰু বনাওঁ কিন্তু সময়ৰ অভাৱ আছিলে আকৌ এবাৰ ঘুলি পেলাই বনোৱাৰ কাৰণে আপোনালোকৰ কোনে কোনে এনেধৰণে জেলেপি বনায় বা জেলেপি খাই পেলাই ভাল পায় মোক জনাবচোন মই হ'লে বহুতেই ভাল পাওঁ আৰু মই খাবলৈ যিমান ভাল পাওঁ নহয় তাতকৈ বেছি বনাবলৈ ভাল পাওঁ কাৰণ বাহিৰৰ পৰা যোনটো জেলেপি আমি কিনি আনো সেই জেলেপিটো অকণ শকত চাইজৰ হয় যোনটো মই খাবলৈ ইমান ভাল নাপাওঁ ঘৰত যোনটো জেলেপি আমি বনাওঁ সেইটো একদম পূৰা মিহি মিহি হয় সেইকাৰণে মই বহুতেই বেছি ভাল পাওঁ এই মিহি মিহি জেলেপিটো আমাৰ এইপিনেতো পাবলৈ অকণমান টানেই যদি আপোনালোকৰ ফালে পায় তেতিয়াহ'লে সেইটো মই নাজানো বাৰু কিন্তু আমাৰ এইপিনে অকণ পাবলৈ টান হৈ যায় সেই মিহি চাইজৰ যোনটো জেলেপি মানে মই যোনটো জেলেপি ভাল পাওঁ আৰু এয়া চাওক মোৰ গোটেই জেলেপিখিনি বনাই হৈ গ'ল এতিয়া মই ভাঙিও দেখাই দিছোঁ ভিতৰলৈকে কিমান ধুনীয়াকৈ ৰসবোৰ সোমাই গৈছে আৰু কিমান মচমচীয়া হৈছে মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰো কৰি দিব পৰিয়াল